হে দোস্ত আপোনাৰ হাতত থকা মোবাইলটো বাৰু কি কাৰণত বেয়া হ'ব পাৰে এটাটো হ'ব পাৰে পানীত পৰি যাব পাৰে কাৰণ হাজাৰ ৱাটাৰপ্ৰুফ থাকিলেও বহুত সময়ৰ কাৰণে কোনো ফোনে পানীৰ তলত তিষ্ঠি থাকিব নোৱাৰে তাৰ উপৰিও আপোনাৰ খং উঠি ৱালত মাৰি দিব পাৰে কিবা হ'ব পাৰে মানে ভাবি চাওক আমাৰ গোটেই অসমখনত ক'বাত না ক'বাত এটা মোবাইল হয়তো প্ৰতি ছেকেণ্ডত বেয়া হৈ আছে সেইবাবেতো এখন দোকানত এটা মোবাইল দি থৈ আহে 15 দিন 20 দিন পিছতহে পায় কাৰণ ইমানেই বেছি কাম আজিৰ দিনত তো এই মই যে এখন স্কুলত আছোঁ এই স্কুলখন হৈছে মোবাইল ভাল কৰা মানে শিকোৱা স্কুল হয় ইয়াত মৰিগাঁৱত আছে স্কুলখন ইয়াত চাওক এইফালেও পুৰা ক্লাছ চলি আছে এইফালেও ক্লাছ চলি আছে আৰু ইয়াৰ যেতিয়া কোৰ্সটো কৰি যাব এটা ল'ৰাও এনে থাকিব লগা নহয় ক'বাত না ক'বাত দোকানত হওক নিজে এখন দোকান দিব পাৰে নিজে এটা বিজনেছ আৰম্ভ কৰিব পাৰে কি কৰি আছে কিমান দিনৰ কোৰ্স আপোনালোকেও অতি কম দামত এই কোৰ্সটো কৰি কেনেকৈ অতি জলদি ক'বাত সোমাব পাৰে চাও আহক তো চাওক ইহঁত চব ষ্টুডেণ্ট হয় চব ষ্টুডেণ্টে বেলেগ কাম কৰি আছে মানে শিকাই আছে আৰু ছাৰ আছে ইয়াতে ছাৰৰ লগত কথা পাতিম ইহঁতে পুৰা কাম কৰি আছে ইফালে কিবা আইচি কিবা ভাল কৰি আছে তাৰপিছত এইফালে কাম কৰি আছে আৰু এইফালে আছে এইফালেও আছে মই শুনা মতে এইটো বোলে এটা 40 দিনৰ কোৰ্স হয় আৰু এই কোৰ্সটোত পুৰা বেসিকৰ পৰা এডভান্স লেভেললৈকে মানে আপোনাক পুৰা কাম কৰিব পৰা কৰি দিব আৰু যে আপোনাৰ দোকানত সেই কৰিব পৰা কৰি দিব এতিয়া বলক ছাৰৰ লগত কথা পাতো আৰু কেনেকৈ কোৰ্সটো যায় কেনেকুৱাকৈ কিমান ফিজ গোটেইখিনি কথা পাতো বা আপুনি কি পঢ়িব লাগিব এই মোবাইল ভাল কৰা শিকিবৰ কাৰণে তো এয়া আছে কাছেম ছাৰে ইয়াৰ পৰা ধুনীয়াকৈ শিকাই আছে মানে ছাৰে ইয়াত কাম কৰে কামটো ইয়াত দেখা পোৱা যায় এইফালে মাইক্ৰস্কোপ আছে এইফালে আৰু ইয়াত চাই বাকি ষ্টুডেণ্টে শিকে ছাৰ এইটো কিমান দিনৰ কোৰ্স হয় 40 দিনত গোটেইখিনি শিকি যায় নেকি A to Z তো 40 দিন শিকাৰ পিছত পুৰা ল'ৰা এটাই পুৰা মোবাইল পুৰা খুলি ভাঙি বা যিকোনো হ'লে প্ৰব্লেম ঠিক কৰি দিব পাৰে ভাঙিবও পাৰে ভাল কৰিবও পাৰে 40 দিনতে 40 দিন মানে ধৰক 1.5 মাহত আপুনি এক্সপাৰ্ট হৈ যাব পাৰে মোবাইল মেকানিক হিচাপে চাওক তো বস্তুটো এনে ক'ৰ পৰা আৰম্ভ কৰে ফাৰ্ষ্ট ক'ৰ পৰা কি শিকায় অলপমান বুজাই কওকচোন ফাৰ্ষ্ট মানে কেইদিনমান কি কৰে তাৰপিছত কি কৰে এডভান্সত আমি কি শিকাওঁ যিটো আমাৰ মাদাৰবোৰ্ড আছে মাদাৰবোৰ্ডৰ যিবিলাক যিমান ধৰণৰ কম্পনেণ্ট ইয়াত লাগি আছে সকলো কম্পনেণ্টবিলাক কেনেকৈ উঠাই কেনেকৈ লগায় সেইবিলাক শিকাম সেইটো শিকোৱা হ'ব যেতিয়া কামটোতো শিকিয়ে গ'লে উঠোৱা লগোৱাটো শিকিয়ে গ'লে কিন্তু এতিয়া মোবাইল এটা বেমাৰ আহিলে কেনেকৈ ধৰিব তাৰপিছত আমি মোবাইল এটা যদি বেমাৰ আহে চাৰ্জিঙৰ ইছ্যু আহিছে আফাল মাৰোঁতে ডেড হৈ গৈছে পানীত পৰি ডেড হৈ গৈছে চাৰ্জিঙত লগাওঁতে ডেড হৈ গৈছে তে সেইবিলাক মোবাইল আপুনি কেনেকৈ ভাল কৰিব ইয়াৰ বিষয়লৈ ফুল নলেজ দিয়া হয় ইয়াৰ যিকেইটা ইম্পৰ্টেণ্ট টপিক থাকে যে এইটোতো নাজানিলে আমিতো মোবাইল বনাব নোৱাৰিম সেইটো আমি নোট লিখাই দিওঁ মৰিগাঁৱৰ এই Assam GSM টিম মানে এই স্কুলখনৰ নাম এই স্কুলখনৰ পৰা 500ৰো বেছি ষ্টুডেণ্ট এতিয়ালৈকে ওলাল মেকানিক হৈ পিনে ওলাই পিনেয়ে নেক্সট দিনাৰ পৰাই হয়তো কিছুমানে দোকানত সোমাই লৈছে যদি নিজৰ গাঁওখনতো এখন এনেকুৱা দোকান দিয়ে য'ত মোবাইল ভাল কৰা কিবাকিবি তাতো আজিৰ দিনত অভাৱ নাই কাৰণ মই ক'লোৱে প্ৰতিখন গাঁৱৰ মোবাইল এখন গাঁৱত যদি 300 ঘৰ মানুহ থাকে 300 ঘৰৰ এক ঘৰৰ হ'লে মোবাইল বেয়া হ'বই মানে বুজি পাইছে দেই তো সেইবাবে এই যিটো স্কিল এই স্কিলটো বহুত ইম্পৰ্টেণ্ট হৈ পৰিছে আজিৰ দিনত এতিয়া ষ্টুডেণ্টক সুধো আহক যে কি বৰ্তমান শিকি আছে বা ক'ৰ পৰা হয় ইয়াত বহুত দূৰৰ পৰা আহে ইফালে যোৰহাটৰ পৰাও আহে লোৱাৰৰ পৰাও আহে কাৰণ ইয়াত যিখিনি মানে ফেচিলিটি ন যিটো পটাপট বেলেগত শিকিলে কি হয় বহুত টাইম লাগে 3 মাহৰ কোৰ্স দিয়ে কেতিয়াবা 6 মাহৰ কোৰ্স দিয়ে কিন্তু ইয়াত মানে 1.5 মাহতে পুৰা ফিনিছ কৰি দিয়ে না সেইকাৰণে ইয়াত মানে বহুত আহে তো ইয়াত মানে বেচকে যায় বৰ্তমান এই যিটো বেচ তোমালোকৰ কিমান দিন হ'ল আমাৰ 21 দিন হৈছে আজি 21 দিন তো এতিয়ালৈকে কি শিকিলা আপোনাৰ চাৰ্জিং পিন কানেক্টৰ ডিসপ্লে আৰু আইসি ৰিভল কৰি কেনেকৈ ফিটিং কৰি এতিয়া কি কাম কৰি আছা এতিয়া আইসি ৰিভল কৰি আছো এইটোক আইসি বুলি কয় আৰু পানী চানীত পৰিলে এইটো শৰ্ট সাৰ্কিট হৈ পিনে কিবাকিবি হৈ যায় তো এই আইসিটো কেনে ধৰণৰ এইবিলাক দি পিনে আৰু বনাব পাৰি মাইক্ৰস্কোপেৰে বৰ্তমান এইটো চলি আছে মানে অলমষ্ট কিছু লেভেলত গুচি গৈছে ইয়াৰ ওপৰত আৰু এওঁলোকৰ আছে আধা দিন আছে আৰু আধা দিনত শিকি যাব তোমাৰ ঘৰ ক'ত আছিল ভাই নগাঁও আৰু এইফালে ভাই তোমাৰ ঘৰ ক'ত চৰাইদেউ বাপৰে তোমাৰ ক'ত ভাই মোৰ যোৰহাট আৰু তোমাৰ ক'ত মোৰ বৰপেটা তোমাৰ ক'ত গহপুৰ আৰু তোমাৰ ক'ত ভাই ৰঙিয়া মোৰ দেবাজী চিমেণ্ট চাপৰি ধেমাজিৰ পৰা আহিছে ভাই ইয়াত ক'ত থাকা মানে ইয়াত মানে ৰুম ভাড়া কৰি আছা না ক'ৰবাত হোষ্টেল আছে ইয়াৰ পিজি আছে আমাৰ ছাৰৰ ইয়াত পিজিও আছে
ওকে ওকে তো থকা চকাৰো প্ৰব্লেম নাই ইয়াত পিজিৰ ব্যৱস্থা কৰা আছে আৰু যিহেতু 1.5 মাহে সময়টো কেনেকৈ গুচি যাব আপুনি গমেই নাপাব ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে ইয়াত ক্লাছটো কৰিব মাত্ৰ ৰবিবাৰে অফ তাৰপিছত সদায় ক্লাছ কৰি পিনে আপুনি হৈ যাব মানে মোৰ এটাই ভাল লাগিছে ইয়াত এনেকুৱা নহয় যে সপ্তাহত 3 দিন সপ্তাহত 2 দিন তেনেকুৱা হ'লে কি হয় দূৰৰ ল'ৰাখিনিৰ অলপমান প্ৰব্লেম হয় যে ক'ত থাকিব ইমান কি কৰি থাকিব কিন্তু একেলগে না সেইকাৰণে ভাল লাগিছে আপোনালোকৰ যদি ইণ্টাৰেষ্ট আছে মোবাইলৰ এনেকুৱা হেৰিত আৰু তো আপোনালোকে ইয়াত মই ডেসক্ৰিপশ্যনত ফোন নাম্বাৰ দি দিম বা এখেতসকলৰ এটা ইউটিউব চেনেলো আছে যিটো ইউটিউব চেনেলত গোটেই ডিটেইলছ পাই যাব ক'ত কেনেকৈ কি কৰে ইউটিউব চেনেলটো দি দিম আপোনালোকে সেই কৰিব পাৰে মোৰ মানে ভাল লাগিছে বস্তুটো কাৰণ এনেকুৱা মই দেখা নাছিলোঁ এতিয়া এটা মই ছোৱালী দেখা নাই ছোৱালীও ইয়াত কৰি আছে ন আগৰ বেটছতো আছিলে নেক্সট বেটছ তাৰ আগৰ বেটছতো আছিলে এইবাৰ ছোৱালী নাই এনে ছোৱালীকো কাম শিকোৱা হয় মইতো কওঁ ল'ৰাতকৈ যদি ছোৱালীয়ে যেতিয়া কাম কৰে আৰু বেছি পাৰিব কাম কিহৰ কাৰণে ল'ৰাতকৈ ছোৱালীৰ টেলেণ্ট আৰু বেছি থাকে আচ্ছা নাই নাই ল'ৰাটো আছে দিয়কচোন আৰু দাদা আৰু এটা কথা কওকচোন এতিয়া ধৰা এই ভিডিঅ'টো চাই বহুতে এডমিশ্যন ল'ব বিচাৰিব কিবা কৰিব মানে ফিজটো কেনেকুৱা হ'ব কাৰণ বহুত দুখীয়া থাকে সেইটো কাৰণে ফিজটো আমি একদম মিনিমামত লৈ আনিছোঁ অনলি 30,000 তাৰ লগত আকৌ হোষ্টেলটো ফ্ৰী থাকিব তো 30,000 আপোনালোকে 40 দিন হোষ্টেলত ৰাখি পঢ়াব সঁচাকৈ বহুতেই কম ভাবিব গ'লে তো আপোনালোকে মানে মোবাইলৰ আৰু লগতে চাৰ্টিফিকেট আমি দি দিব ধুনীয়াকৈ ISO certified certificate দিম কি চাৰ্টিফিকেট ISO মানে ISO certified certificate মানে গভৰ্ণমেণ্ট এপ্ৰুভ তো আপোনালোকে ইয়াত কাম নকৰি য'তে কৰক আৰু দিল্লীত কৰে মুম্বাই কৰে আৰু বাহিৰত কৰে এই চাৰ্টিফিকেটতখন এপ্ৰুভ হয় এতিয়া চাওক যদি আপোনালোকে বেকাৰ বহি আছে মই এটা বাজেট কওঁ সেই বাজেটত আপোনালোকে মানে আৰামছে মানে সেই কৰিব পাৰিব ধৰক এখন মোবাইল দোকান আপুনি দিব ইচ্ছা কৰিছে মোবাইল ৰিপেয়াৰিং দোকান তো ৰিপেয়াৰিং দোকান এখনত ধৰক আপোনালোকৰ এইটো লাগিবই কাৰণ চবতে দেখিছোঁ মাইক্ৰস্কোপ লাগিবই এনেকুৱা এটা কম্পিউটাৰ লাগিবই কাৰণ দেখাৰ কাৰণে তো এই অস্ত্ৰ পাতিখিনিত মানে কিমান দাম পৰে আৰু গোটেইখিনি ছেটটো যদি লাগে কমপ্লিট ছেটটো আপোনাৰ 50,000 পৰা 55,000 ভিতৰত হৈ যাব আচ্ছা মানে বেছিক লেভেলত আৰু বেছি এডভান্সো সিপিও কামো কৰিব পাৰিব ওকে ওকে তো ভাবি চাওক ইয়াত গ'ল আপোনাৰ কোৰ্চটো শিকোঁতে গ'ল 30,000 পইচা দাদাই মই 40,000 ধৰিলোঁ আৰু সেইফালে 50,000 মান টকাৰ আপোনালোকে গোটেই অস্ত্ৰ পাতিখিনি কিনি ল'লে ধুনীয়াকৈ ঘৰত তো ঘৰৰ পৰাই আপোনালোকে আৰম্ভ কৰিব পাৰে যে আপোনালোকৰ গাঁৱৰ কোনোবা মোবাইল বেয়া হ'ল ঘৰৰ পৰাই আৰম্ভ কৰিলে আৰু ভাই বৰপেটাৰ হয় ভাই দোকান দিবা নেকি কৰি ফেলে নেকি মানে কি হয় আমাৰ গাঁৱৰ মানুহবিলাক কিবা হ'লে গুৱাহাটী আহি যায় তো মই ভাবিছোঁ মই কাম শিকি কেনে মই গাঁৱত এটা দোকান দি তাৰ সহায় কৰিম গাঁৱত মানে বৰপেটাৰ ফালে যে দোকান দিয়া বহুত মোবাইল হৈ যায় ন হয় বঢ়িয়া বঢ়িয়া তো সকলোৰে এইটোৱে সপোন এতিয়া এই স্কুলখনৰ বাহিৰৰ পৰা একবাৰ দেখাই দিওঁ আহক মানে চিনি নাপাব পাৰে না বহুতেই মৰিগাঁৱৰ মেইন ৰাস্তাতে হয় GSM বুলি লেখা আছে দেখক বলক তো ডেসক্ৰিপশ্যনত গোটেইকেইটা নাম্বাৰ থাকিবই হ'লেও এয়া মৰিগাঁও চাওক এইফালেৰে মানে মৰিগাঁৱৰ যিটো ৰাস্তা সেই ৰাস্তাৰে উঠি পিনে এইখনে ইয়াত শিকাই থকা হৈছে স্কিল ডেভেলপমেণ্ট সেইকাৰণে ভাল লাগে